তাই যদি নিজৰ জীৱনটোক চেলেঞ্জ হিচাপে লয় সিহঁতক শিক্ষা দিম বুলি ভাবিছে তেতিয়াহ'লে তাই তাতে থাকক কিন্তু তাইৰ ছেফটিটো আমি চাব লাগিব আংকল ছেফটি মানে তাইৰ সেইখন ঘৰলৈ উভতি যোৱাৰ লগে লগে গিৰিয়েকে কিবা নহয় কিবা এটা কৰিবলৈ চেষ্টা কৰিব গতিকে তাই নিজক বচাই চলিব লাগিব চিনাকি পেচেণ্ট এজন এডমিট হৈ আছে তাকে খবৰ এটা লৈ যাওঁ বুলি আহিলোঁ হ' আচ্ছা আপোনাৰ ৱাইফ কেনেকুৱা অলমষ্ট ভাল হৈ আহিছে আৰু একেবাৰে সুস্থ হ'লোঁ তাৰপিছত ভালকৈ কথা পাতিব পাৰিম কি কথা পাতিব আপুনি মই কথা পাতিব বিচৰা শুনি আপুনি আচৰিত হৈছে যে নাই নাই আচৰিত হোৱা নাই কিন্তু আপোনাৰ মুখখনলৈ চাই তেনেকুৱাই লাগিছে তুমি টেনশ্যন নল'বা মই আছো নহয় আপুনি থাকি কি কৰিব আজি দিনটো ঘূৰি ঘূৰি এটা প্ৰডাক্টো চেল কৰিব পৰা নাই এইফালে মেনেজাৰৰ প্ৰেছাৰ মইহে জানো কিমান টেনশ্যনত আছো হ'ব দিয়া হে মেনেজাৰ হা এইবিলাক কথা দুখ কৰে নেকি দুখ নকৰিনো কি কৰিম দৰমহাৰ পৰা পইচা কাটিব কিমান কাটিব ২০০০মান কাটিব হ'ব সেইখিনি টকা মই দিম তোমাক আপুনি দিব কিয় তোমাৰ দৰে ধুনীয়া ছোৱালী এজনীয়ে দুখ কৰি থাকিলে মই সহ্য কৰিব নোৱাৰো আপোনাৰ দৰে পিতৃতুল্য মানুহ এজনৰ সান্তনা মই কেতিয়াও পাহৰিব নোৱাৰিম কি কথা কোৱাহে তুমি মোক পিতৃতুল্য বুলি নাভাবিবা কিয় তোমাক মই তেনেকৈ ভাবিব নোৱাৰো হয় নেকি ঠিক আছে আপুনি পানী গিলাচ আনক গৈছোঁ মোৰ বহুত পিয়া লাগিছে হ'ব ৰবা কালি ৰাতি আণ্টিয়ে মোলৈ ফোন কৰোঁতে মই আচৰিতে হৈছিলোঁ সিমান বছৰ পিছতো যে আণ্টিয়ে মোলৈ ফোন কৰিছে তেওঁ আচলতে তোমালোকক বেয়া নাপায় ভাল বেয়াৰ পাৰ্থক্যটো বুজোতে অকণমান সময় ল'লে তেওঁ ভয় খাইছে জানা ভৱিষ্যতে যদি বিকাশে তাইৰ ওপৰত আৰু কিবা অত্যাচাৰ কৰে কিবা অন্যায় কৰে সেইকাৰণে তেওঁ নীলাক ঘৰত অহাটো বিচাৰিছিল কিন্তু তাই নাচৰ বান্দা তাই হেনো তাতেই থাকিব সেইকাৰণে
তেও তোমাক ফোন কৰিছিল তাকেতো বিয়াৰ সময় যদি আমাৰ ৰিলেচনবোৰ ভালে থাকিলে হেতেন তেতিয়া হলে এনেকুৱা এটা লড়ালে নিলা কেতিয়াও বিয়ানি দিলো হেতেন আমি আহক আহক প্লিজ বহক আপুনি আলে অহাৰ বাবে বহুত বহুত ধন্যবাদ ছাৰ ধন্যবাদ পিছত হ'ব আগতে সমস্যাটো আপুনিতো মোৰ ছোৱালীজনীক চিনি পায় কিডনেপিঙৰ দুবছৰ পিছত তাইৰ বিয়া হৈ গ'ল মই কিন্তু আপোনাক বিয়ালৈ নিমন্ত্ৰণী পত্ৰ পঠাইছিলোঁ সেইখিনি সময়ত মই বঙাইগাঁৱলৈ ট্ৰেঞ্চফাৰ হৈছিলোঁ ইয়াৰ থানাৰ পৰা মোক জনাইছিল নিমন্ত্ৰণ দিয়াৰ কথা কিন্তু কি কৰিব পুলিচৰ ডিউটিটো জানাই আহিম বুলিও আহিব নোৱাৰি জানো মই বিয়াত আহিব নোৱাৰাৰ কাৰণে বেয়াও পোৱা নাই আচলতে বিয়াৰ আগতে মাক পুতেকক আমি ঠিকেই পাইছিলোঁ কিন্তু বিয়াৰ পিছৰ পৰা তেওঁলোকৰ ৰং সলনি হ'বলৈ ধৰিলে এই কি খবৰ এই দোস্তি তোৰ এখন মজা আছে শুই আছে বে বা বিছনাখন চকাও আছে ইমান কোমল ৰচনৰ শুই লওঁ ৰ হে উঠ ইমান মজা আছে নিজেতো শুই আছ মজাকে আছোঁ হা মজাকে আছোঁ ইয়াত এসপ্তাহ থাকিলে গম পাবি কেনেকুৱা মজা লাগে এইকেইদিন এই ৰুমটোৱে মোৰ কাৰণে গোটেই পৃথিৱীখন হৈ গৈছে এই বেছি টেনশ্যন ল'ব নালাগে দুদিনমান পিছতে ঘৰলৈ যাবলৈ পাবিয়ে নহয় ঐ বেগটোত কি আছে নাই নাই একো নাই লুকুৱাইছ কেলে আকৌ এই একো নাই চা ফাল্টু নকৰ মই জানো তই মোৰ ওচৰলৈ খালী হাতে নাহ হয় নহয় আছে কিবা চা মই ইয়াত আছোঁ কাৰণে একো কৰিব পৰা নাই ইয়াৰ পৰা ওলাই গ'লে কিন্তু মই এইটো পুহিব লাগিব কথাষাৰ মনত ৰাখিবি উফ ৰাম তোৰ লগত যে কি হ'ব নহয় তোৰ খবৰ ল'বলৈ অহাটোৱেই ভুল ল খাই মৰ আনিছ বে কভাৰ কৰি আনিছ একেবাৰে তই ইয়াৰ পৰা খালি অলপ হয় নাই ঘৰতে মিছ কৰোঁতে কাৰণো মন নাযাব বাৰু অকণমান খাই দিছোঁ আৰু ৰ অলপ মাৰি চাওঁ জ্বলি গৈছে বে বহুত দিন খোৱা নাই যে কি ল'ৰাই হস্পিটেলৰ বেডত থাকিও মদ খাবলৈ এৰা নাই বে মোক এতিয়া ফচাবই আৰু মই এতিয়া গৈ থাকোঁ দিয়ক আহা ৰবাচোন ক'লো যোৱা মাৰ্কেটত যাওঁ নহ'লে চেল নহ'ব আৰু চেল নহ'লে মেনেজাৰ প্ৰেছাৰটো আছে সেই একেটা কথাকে কিয় কৈ থাকা মই কৈছোঁ নহয় তোমাক 2000 টকা দিম বুলি তুমি মোৰ লগত অলপ সময় থাকাচোন মই অলপ টাইম থাকিলে কি হ'ব তুমি নাথাকিলে মোৰ মনটো ৰিঙা ৰিঙা লাগি থাকিব জানাই দেখোন মই অকল হৈ থাকি খুব বেয়া পাওঁ তুমি মোৰ ঘৰলৈ মাজে মাজে আহি থাকিবা আপোনাৰ ইয়ালৈ আহিলে মোৰ বিজনেছ কি হ'ব নালাগে এইবোৰ কাম কৰিব তোমাক মই দিম নহয় টকা ৰোৱা মই আহি আছোঁ আহিছো দিয়ক মাজে মাজে আহি থাকিবা অঁ হ'ব ইমানখিনি নিৰ্যাতন কৰাৰ পিছত আপুনি থানাত এখন FIR কিয় নিদিলে মাকৰ কথামতে মই থানালৈ যোৱা নাছিলোঁ তেওঁৰ মতে থানা কোৰ্টলৈ যোৱা মানে ছোৱালীজনীৰ বদনাম বদনামৰ কথা চিন্তা কৰি আপুনি ছোৱালীজনীক ইমান বিপদৰ মাজলৈ ঠেলি দিলে এতিয়াও সময় আছে থানাত এখন FIR দি দিওঁ তাক হস্পিটেলৰ বেডৰ পৰা উঠাই আনি চিধাই লকআপত ভৰাই থৈ দিওঁ এতিয়া একো কৰিব নালাগে ছাৰ আচলতে আপোনাক আমি কথাখিনি জনাইহে থলোঁ যিহেতু তাই সেইখন ঘৰতে থাকিব গতিকে ভৱিষ্যতে যদি তাইৰ লগত এনেকুৱা কিবা হ'লেও আইনীভাৱে সহায় ল'ব পাৰে নিশ্চয় মই যিমান পাৰোঁ সহায় কৰিম কেৱল মোক সোনকালে জনাব
তোমাৰ লগৰ তিনিজনীৰে এটা এটা দুৰ্যোগ চলি আছে, তুমি কেনেকে বাচি আছাহি? তিনিওজনীকে ছাপোর্ট দিবলৈ কোনোবা এজনীটো লাগিব, সেয়ে মই ফ্ৰী আছো ছাৰ, একদম বিন্দাস। ষ্ট্ৰংগাৰ আহো। থেংক ইউ। হয়, তিনিওজনীৰে দুৰ্যোগ চলি আছে বুলি ক'লে যে, নীতা আৰু এই আঞ্জনীৰ কি নাম আছিল? দিয়া। অঁ দিয়া, সিহঁতৰ আকৌ কি হ'ল? কথাটো কিন্তু বেছি জটিলৰ ফালে যোৱা যেনহে লাগিছে। আপোনাৰ কথা শুনি মই পুলিচক আগতীয়াকৈ কথাটো জনাব নালাগিছিল। কিয়? পুলিচক আগতীয়াকৈ কথাটো জনোৱাৰ কাৰণে এতিয়া সিহঁতে মোক সন্দেহ কৰিবলৈ বেছি সুযোগ পাইছে। তাতে আকৌ আন এটা টেনশ্যনে মোক বেছি মাথাটো নষ্ট কৰিছে। কি প্ৰব্লেম? অচিয়ে কালি মোক সোধপোছ কৰোঁতে কৈছিল যে তাই যদি ছুইচাইড এটেম্প কৰিলেহেঁতেন তেনেহ'লে চিৰাপটো গোটেই খাই পেলালেহেঁতেন, কিন্তু এচামুচ খাই তাই বাকীখিনি নাখালে। তাৰমানে চিৰাপটো তাই ঔষধ বুলিয়ে খাইছিল। এইখিনি কথা মানে এই এচামুচ খোৱা কথাটো অচিয়ে কেনেকৈ গম পালে? মণিক সোধপোছ কৰিছিল পুলিচে। মই জানিছিলোৱে কিবা এটা গণ্ডগোল কৰিব বুলি। তুমি কাম কৰা ছোৱালীজনীৰ লগত কথা পাতিবলৈ দিবই নালাগিছিল। মই কেনেকৈ বাধা দিম? পুলিচে নিজৰ মতে দিহে কাম কৰি আছে। মই সেইকাৰণেই কৈছোঁ, পুলিচক আগতীয়াকৈ ইনফৰ্ম কৰিবই নালাগিছিলে। কিবা এটা কৰিব লাগিব। তোমাক মই এনেকৈ ফচিবলৈ নিদিওঁ। দেউতা, বহ। কি হ'ল? তুমি ইয়াত এনেকৈ চিন্তা কৰি আছা যে? মাও বিচনাত বাগৰি আছে, তোমালোক দুয়োটাই মানে এনেকৈ থাকা নেকি? ক'তনো চিন্তা কৰি আছো। মিছা নামাতিবা দেউতা, মই অহাৰ পৰাই লক্ষ্য কৰি আছো তোমালোক দুয়ো আগৰ নিচিনা ফূৰ্তিত নাথাকা। ভগৱানে বেলেঞ্চ কৰিছে। মানে? মানুহৰ জীৱনত সদায় সুখ নাথাকে, কেতিয়াবা দুখো থাকে, চিন্তাও থাকে। আমাৰ ক্ষেত্ৰতো সেয়াই হৈছে। আমাৰ জীৱনৰ আৰম্ভণিত আমি খুব ফূৰ্তি কৰিলোঁ, খুব আনন্দ কৰিলোঁ, গতিকে সেই সময়খিনি শেষ হৈ গ'ল। এতিয়া আমাৰ দুখ আৰু চিন্তা চলি আছে, গতিকে ভগৱানে বেলেঞ্চ কৰিছে। দেউতা, মোৰ জীৱনটোক লৈ বা মোৰ সংসাৰখনক লৈ তোমালোকে মিছাতে দুখ কৰি নাথাকিবা। মোৰ জীৱনত যিয়ে সংগ্ৰাম নহওক কিয়, মই নিজেই মুখামুখি হওঁ। তোমালোকে মিছাতে কিয় টেনশ্যন লৈ আছা? তই ক'লেই আমি টেনশ্যন নোলোৱাকৈ থাকিব নোৱাৰোঁ নহয়। তই এবাৰ ভাবি চাচোন, আমাক বাদ দি তই অকলে কোন হয়? তোৰ দেহত বৈ থকা প্ৰতিটোপাল তেজ মোৰ আৰু মাৰৰ পৰা সৃষ্টি হোৱা, গতিকে তই যদি দুখত থাক, আমি চিন্তা নকৰাকৈ কেনেকৈ থাকিম? কচোন ক। কিহে ডেকা, এইবোৰ কি? এইবোৰ কি মানে? দেখা নাই চুলিত লগোৱা ৰং? চুলিত লগোৱা ৰং বুজিছোঁ, কিন্তু আপোনাৰ দুখন চুলিয়ে নাই, ক'ত লগাব? চুলি নাই বুলি নাহিব দেই, মুচকুচাৰ পিছফালে দুই এডাল দেখা নাই, তাতেই লগাব লাগিব আকৌ। সেইকেইডালত কিহৰ ৰং আনিব লাগে? মানুহ বয়সত বুঢ়া হ'লেও মনটো বুঢ়া কৰিব নালাগে, বুজিছে শৰ্মা? যি দেখিছোঁ আপুনি মানুহটো বৰ ৰঙীন হৈ আছেহে, কথাটোনো কি? ৰঙীন হ'বই লাগিব, আপোনাৰ দৰে এলেহুৱা বুঢ়া হৈ থাকিলে নহ'ব নহয়। মনটো ডেকা কৰি ৰাখিবলৈ কাৰণো মন নাযায়, পিছে বয়সক বাধা দি ৰাখিব নোৱাৰি নহয়। বয়সত বাধা দি ৰখা মোৰ হাতত ঔষধ আছে, লাগিব নেকি? বয়সক বাধা দি ৰখাৰ ঔষধ ক'ত পাইহে আপুনি? শুনক তেনেহ'লে। চামাজনী, তই এতিয়াও চিন্তা কৰিছা, সেইখন ঘৰ বাদ দি যদি তই শান্তিত থাকিব বিচাৰ, তই ইয়াতেই থাকিব লাগিব। নাই দেউতা, তুমি মোক দুৰ্বল নকৰিবা, মই তোমাৰ পৰাই সাহস পাইছোঁ সিহঁতৰ লগত যুঁজিবলৈ। সিহঁতে অন্যায় কৰি তোমালোকৰ চকুত ধূলি দি মোক সিহঁতৰ ঘৰত বোৱাৰী কৰি নিছে। সেই অন্যায়ৰ প্ৰতিশোধ ল'বলৈ বহুত কাম বাকী আছে মোৰ। প্ৰতিশোধ?
মানে তই কি কৰিব বিচাৰিছ? মাক আৰু পুতেকক তোমালোকৰ ভৰিত ধৰি ক্ষমা খুজিবলৈ বাধ্য কৰাম। তোমালোকক মিছা কথা কৈ পুতেকৰ ভাল চাৰ্টিফিকেট দি মোক মিছা মাতি বিয়া কৰাই নিছিলে সিহঁতে। এয়া যাতে দ্বিতীয়বাৰলৈ কোনো ছোৱালীৰ লগত নহয় তাৰ উদাহৰণ হ'ম মই। মাক কিন্তু ইতিমধ্যে অনুতপ্ত হৈছে। ভুল এটা কৰি যোৱাৰ পিছত, কাৰোবাৰ জীৱন ধ্বংস কৰাৰ পিছত অনুতপ্ত হৈ কোনো লাভ নাই। মাকে পুতেকক শাসন কৰিবলৈ সাহস গোটাব লাগিব। এতিয়া মানে এই বয়সত বিকাশক মাকে শাসন কৰি সঠিক পথত আনিব, এয়া তুমি কি ভাবিছ? কৰিবই লাগিব। যেনেকৈ মাকে ভাবিছিল যে ল'ৰাৰ বিয়া পতাৰ পিছত বোৱাৰীয়ে সঠিক পথত আনিব, ঠিক তেনেদৰে মই ভাবিছোঁ যে মাকে নিজেই পুতেকক সঠিক পথত আনিব লাগিব। মই বাধ্য কৰাম মাকক সেইখন ঘৰত থাকি। আহিব দিয়া পুতেকক হস্পিটেলৰ পৰা, তেতিয়াই যাম মই, তাৰ মুখামুখি হ'ম মই। আচ্ছা, কথাটো মই এতিয়াহে বুজি পালোঁ। এই যে আপুনি মোক এইকেইদিন ফোন কৰা নাই, এই কথাটোত মোৰ কিন্তু সন্দেহ হৈছে। কি কথা? যিজন মানুহে এদিনো ঘৰত অকলশৰীয়া থাকিব নোৱাৰে, সেই মানুহজনে তিনি চাৰিদিন মোক কিয় ফোন কৰা নাই? আচল কথা বিউটি নহয় ও শৰ্মা, ছোৱালীক মই অলপ সহায় কৰিব মন গৈছে। ছোৱালীক সহায় কৰাততো আপুনি অস্তা দেই, ক'বই নালাগে। অ শৰ্মা, চৰিত্ৰ কথা নক'ব দেই, ইমানো বেয়া মানুহ মই নহয়। বেয়া বুলি মই কেতিয়া ক'লো? কেৱল মাত্ৰ আপুনি নিজক কণ্ট্ৰল কৰিব লাগে, আৰু সেইটোৰ কাৰণে আপুনি কেতিয়াবা ফচি মৰিব। কৈ থলো কিন্তু আপুনি কিন্তু বৰ ভয় খোৱা হে শৰ্মা। ভয় খোৱা নাই, সকিয়নিহে দিছোঁ, অলপ সাৱধান হওক। আহো মই এইডালক সঁচা কথাটো কয় ভুল হ'ল। এইটো কি? তেলৰ বটল, পাউডাৰৰ বটল, বেলেগ আৰু ইয়াত কিবা পাম নেকি বাৰু? সঁচাকৈ দেই, যি টি কামত পঠাই দিয়ে। অহ, এইটো দেখোন কিবা সন্দেহজনক বটল যেন লাগিছে। ৰহ, দেখাত কফ চিৰাপৰ বটল যেনেই লাগিছে। কিবা সন্দেহজনক বটল যেন পাওঁ। ছাৰে কোৱাটো এইটোৱেই হয় নেকি? চাওঁচোন বাৰু, ছাৰক দেখাওঁ।